Krishna, Prabhu, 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 Jaga, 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 Prabhu, Jaga, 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 Prabhu, Jaga, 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 Prabhu, Mahamukha Pundu Sevu, O Krishna, O Krishna, Ma, O Sakhai Thakurte, Ma Pichare Ki Judi Chalu Hoy, Krishna, Krishna, Baba Bholenath, O Ganesh Baba, Ganesh Baba, Jaga, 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 Ganesh Baba, Jaga, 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 Prabhu, Jaga, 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 O Prabhu, Kupundu Sevu, O Ma, O Jaga, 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 Prabhu, Jaga, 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 O Ma, O Krishna. একে ঘৰ গা কাষে দিয়ে গুচিগে ন কিবে বাপৰে বাপৰে কৃষ্ণ বা ঐ গমেই নাপাওঁ ইমান ওচৰ দি আহিছে হে বা কেনেকুৱা গমেই নাপাওঁ আমি গমেই নাপাওঁ যোৱাগে প্ৰভু পোৱা যোৱাগে যোৱা গণেশ বাবা যোৱাগে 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 গণেশ বাবা যোৱাগে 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 তোৰে যোৱাগে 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 ধান খাইছে কোনোবাই ভোগ দি থৈছিলে কোনোবাই ভোগ দিছে ধান খাইছে গ'লগৈ সেয়া খাইছে যোৱাগে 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 গণেশ বাবা যোৱাগে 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 ও মানুহকো একো কোৱা নাই ন ইমান ওচৰতে ইমান ওচৰৰ পৰা চাওকচোন একেবাৰে গৰু ছাগলী ফুৰাই দি ফুৰিছে হে ন সেই ভৰিত গুলি লগা আছে যে গৰুটো পলাব এতিয়া ইমান ওচৰৰ পৰাই চাবলৈ পাইছোঁ ন